আচলতে ক'বলৈ গ'লে আপোনাৰ এইচ আই ভি গোটেই বিষয়টোৱে আচলতে মানে অলপ স্পৰ্শকাতৰ আমি সকলোৱে জানো যে এইটো এটা এটা দুৰাৰোগ্য নিচিনাই কিন্তু তথাপিতো আমি একচুৱেলি যদি সকল সমাজখনত যদি আমি উচিত ব্যৱস্থা লোৱা যায় সকলোকে সজাগ সজাগতামূলক ব্যৱস্থা লোৱা যায় তেনেহ'লে এই ৰোগটো আমি যথেষ্টখিনি আমি ইয়াত বাধা দিব পাৰে এই নোহোৱাকৈ ৰাখিব রাখবো কারণ সমাজখনত একি এতিয়া বর্তমান দেখা গৈছে যে যিখিনি ইয়ং অহা যুৱকৰ যুৱক যুৱতীৰ মাজতে এইটো বেছিকৈ প্ৰচলন হৈছে তথাপিত আমি কব খোজোঁ যে আমি সজাগতামূলক ব্যৱস্থা ললে যিখিনি যুবক যুবতী এই ৰোগত আক্ৰান্ত হোৱাৰ পথত আমি এই ৰোগত যাতে পুনৰ যাতে আক্ৰান্ত নহয় তাৰ কি কেনেধৰণৰ ব্যৱস্থা ল'লে আমি সেই তেওঁক বাধা দিব পাৰোঁ সেই ক্ষেত্ৰত আমি আমাৰ চৰাইদেউ জিলাতো আমি সজাগতামূলক ব্যৱস্থা এৱেৰনেছ ক্ৰিয়েচনৰ কাৰণে আমি স্বাস্থ্য বিভাগৰ তৰফৰ পৰা হাত ব্যৱস্থা হাতত লৈছোঁ আমি এনেই বৰ্তমান জনাত চৰাইদেউ ডিষ্ট্ৰিক্টত ওঠৰ ঊনৈছজনমান পজিটিভ কেছ আছে চাগে কোনকেইজন ড্ৰাগাসক্ত বা কোনকেইজনে এতিয়া ধৰক ড্ৰাগছ লৈ আছে সেইটো আমি জ্ঞাত নহয় গতিকে আমি তেনেকৈ ডাইৰেক্টলি আমি কাকো এনেকৈ হেৰি কৰিব নোৱাৰোঁ তথাপিতো আমি সজাগতামূলক ব্যৱস্থা মানে আমি কেম্প কেম্পৰ জৰিয়তে আমি এই বিষয়ত আমি প্ৰত্যেককে সজাগ কৰিব লাগিব যাতে মানে এই ক্ষেত্ৰ এইটো যে এটা ডাঙৰ ব্যাধি আর ইয়ারপা আমি আতর থকা উচিত গতি কারণে সেইখিনি সজাগতামূলক আমি ব্যবস্থা লই আর আমি কেম্প জায়গা জায়গা আমি বিভিন্ন ঠাইত কেম্প পছো হেলথ কেম্প আর হেলথ কেম্পতো আমি এই বিষয়ে রাইজক জানাইছো সকলকে জানাইছো আর সকলকে সজাগ কাৰণে এই ড্রাগস যে একটা ডর আমার এটা এটা ব্যধি পৰা যাতে আমি সমাজখন যাতে পাৰোঁ আৰু লগতে আমি সমাজখনক যাতে পাৰোঁ আৰু লগতে অসম চৰকাৰ ভাৰত চৰকাৰেও এই নচামুক্ত ভাৰত এটা বিশেষ প্ৰগ্ৰেম হাতত লৈছে আৰু সেই ক্ষেত্ৰত আমি আমাৰ চাকি স্বাস্থ্যর জৰিয়তে ডিস্রিক্টত আমি বিভিন্ন স্কুল কলেজ আৰু জুনিয়ৰ কলেজ আৰু আপোনাৰ মহাবিদ্যালয়বিলাকত আমি এই ধৰক এওয়ারনেস গানে কাৰণে আমি ব্যৱস্থা হাতত লোৱা হৈছে আমাৰ ফালৰ পৰা এই মূল কাৰণটো আচলতে মানে কি আৰু আপোনাৰ ধৰক ড্ৰাগ ইউজটোৰ পৰাই মেইনলি এইটো হয় তাৰ পৰাই তাৰমানে ধৰক এইটো বিয়পে আমি এতিয়া ধৰক যিখিনি আমি দেখিছোঁ জানো যে বিভিন্ন এই ধৰক য়ং জেনেৰেশ্যনৰ মাজত এইটোৰ প্ৰভাৱ বেছি গতিকে ধৰক এতিয়া আগৰ নিচিনা তেনেকুৱা নহয় কিন্তু এতিয়া ধৰক হৈছে কি আইডু বুলি কয় যিটো ইনজেক্টিং ড্ৰাগ ইউজাৰ্ছ তেওঁলোকৰ মাজত এইটো প্ৰভাৱটো বেছি আৰু সেইটোৱে সেই ক্ষেত্ৰত আমি আমাৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা যাতে মানে আঁতৰি থাকিব পাৰে আমি বিভিন্ন মানে সজাগতামূলক মাইল মিটিঙৰ জৰিয়তে আমি ব্যৱস্থা হাতত লৈছোঁ